구르대봉 보론브라모 더스웨이 시리 구르비 나마호 디아로 무용 구루 물비 구자 무용 구루 보론 몬타무라이 구루 바이경 구루 크리파이 기울론 구루 크리파이 기울론 이 스툴로 보이군터 보릿 উপস্থিত থকা ভগৱতীয় কৰা ভাগৱত আচাৰ্য ডাঙৰীয়া ভগৱতী প্ৰমুখ কৰি সহস্ৰ ঋষি সদৃশ ভাগৱত প্ৰেমী ভক্তসকল আমাৰ অতি শ্ৰদ্ধাৰ প্ৰেম আৰু কৰুণাৰ প্ৰতিমূৰ্তি স্বৰূপ আইসকল উদীয়মান যুৱক যুৱতীসকল যে ভাগৱতৰ অৰ্গীত আজি 7 দিন 7 ৰাতি আপোনালোকে পান কৰিছে। ইয়াৰ ওপৰত আমাৰ ক'বলগীয়া বেছি একোৱেই নাই। আপোনালোক সকলোৱে জ্ঞাত যে আমি ভাগৱতৰ এই 7 দিন হবিষ্যান্ন গ্ৰহণ কৰিছো, অৰ্থাৎ আপোনালোকে বইল বুলি কয়, আমি বইল খাইছো। কাৰণ কি ভাবে কিয় নিয়ম কৰা হল? আমি নিয়ম বুলি ভাবো, কিয় কৰা হল বাৰু? ইয়াৰ তাৎপৰ্য আছে। পৰম মঙ্গলময় প্রভুর গুণান কীর্তন শ্রবণ করবর কারণে, প্রভুর গুণান কীর্তন শুনিবর কারণে মানুষের মনটো সদায় পবিত্র করব লাগিব। পবিত্র করবর কারণে প্রথম অবস্থাতে লাগিব আহার পঞ্চক। পবিত্র আহার যদি গ্রহণ করা নহয় মানৱৰ মনটো কেতিয়াও সুস্থিৰ হৈ নাথাকে। মানৱৰ মনটো সুস্থিৰ হবৰ কাৰণে আহাৰটো আমি সেইকাৰণে হবিষ্যান্ন গ্ৰহণ কৰি আহাৰ শুদ্ধ কৰা হয়। আহাৰ শুদ্ধ হলে আহাৰৰ পৰা তেজ হয়, তেজটো শুদ্ধ কৰোঁ, অৰ্থাৎ সাত্বিকতা কৰি সাত্বিকতাৰে বুজি যাব। আৰু যেতিয়া সাত্বিক তেজৰ পৰা যিটো মন উদ্ভৱ হব, সেই মনটো সাত্বিক হব, পবিত্ৰ হব। আৰু পবিত্ৰ মনেৰে শ্ৰীমদ ভাগৱত যেতিয়া শ্ৰৱণ কৰিব, তাৰ তত্ত্ব তেতিয়াহে আয়ত্ত বা হৃদয়ঙ্গম হব। আপোনাৰ সকলোৰে মনত থাকিব, আজি ইমান 7 দিন 7 ৰাতি যি পবিত্ৰভাৱে ঐকান্তিক ভাৱে আপোনালোকে ভাগৱত শ্ৰৱণ কৰিলে, ই আপোনালোকে মনত ৰাখিব, ইয়াক কৰ্ণেৰে শ্ৰৱণ কৰা নহয়, ইয়া হৃদয়েৰে। ভাগৱত হৃদয়ৰ বস্তু, ভাগৱত ভাৱনাৰ বস্তু। ভাৱনা শুদ্ধ হলে ভাগৱতৰ তত্ত্ব হৃদয়ঙ্গম হব। সেইকাৰণে প্ৰথমতে ভাৱনা শুদ্ধ কৰিব লাগিব। ভাগৱতৰ তত্ত্ব জানিবৰ কাৰণে ভাৱনা শুদ্ধ হলে পৰম ব্ৰহ্মৰ ৰূপ দৰ্শন পোৱা যাব ভাৱনাৰ মাধ্যমেদি। সেইকাৰণে আমি পবিত্ৰ মন, পবিত্ৰ আহাৰ, পবিত্ৰ বস্ত্ৰ পৰিধান কৰি আমি 7 দিন 7 ৰাতি আমি ভাগৱত শ্ৰৱণ কৰিছো। এই ভাগৱতক আশ্ৰয় কৰিলেহে আমি ভৱসমুদ্ৰ পাৰ হ'বৰ কাৰণে পদ্ধতিটো উলিয়াই ল'ব লাগিব। আমি মানৱ শৰীৰ, আমি হৈছে মানৱ, অৰ্থাৎ মৰ্ত্যভূমিৰ লোক। আমাৰ মৰ্ত্যভূমিত সকলো মৰিব লাগিব, মৃত্যুভূমি। এই মৃত্যুভূমিত অমৰত্ব প্ৰদান কৰিবৰ কাৰণে আদি নিৰঞ্জন প্ৰভুৱে মহাভাগৱত অনাদি অনন্ত প্ৰভুক কৈ বিলাস দেৱে এই ভাগবত ভক্তি কি কাৰণে সকলোৱে বুজিব পৰাকৈ লক্ষণে তাৰ শ্লোক ৰচনা কৰি মানৱ সমাজৰ কাৰণে সুলভ কৰি থৈছিল। আৰু সকলো মুনিয়ে যেতিয়া ব্যাকদেৱৰ পৰা শুনিছিল, সকলো মুনিৰ পৰাই আহি আমাৰ সকলোৱে জানিব মধ্য প্ৰৱেশ কৰিলে। আৰু এই ভাগৱত যদি হৃদয়ংগম কৰিব পৰা হয়, মানুহৰ মনত ত্ৰাণ পোৱা যাব, মুক্তি লাভ কৰিব পৰা যাব। ভাগৱত হৈছে ভক্তি শাস্ত্ৰ। ভক্তি মাত্ৰে হৃদয়ত ধাৰণ কৰিবৰ কাৰণে হৃদয়লৈ আনি ল'ব পাৰিব লাগিব। আৰু হৃদয়লৈ যেতিয়া ভক্তি মাত্ৰে আহিব, তেতিয়া আমি দুটা বস্তু লাভ কৰিম, জ্ঞান আৰু বৈৰাগ্য। যেতিয়ালৈকে জ্ঞান নাহে, ভাগৱতৰ প্ৰতিটো তত্ত্ব আমি যেতিয়ালৈকে জানিব নোৱাৰিম, তেতিয়ালৈকে কিন্তু বৈৰাগ্যটো নাহিব। আৰু যেতিয়ালৈকে বৈৰাগ্য নাহিব, তেতিয়ালৈকে আমাৰ কি হয়, দুটি দৈত্যই আমাৰ দিগদাৰ কৰি থাকে, কামনা আৰু বাসনা। এই কামনা আৰু বাসনাৰূপী দৈত্য দুটাক আমি পৰাস্ত কৰিব পৰা নাযাব। আৰু যেতিয়ালৈকে কামনা আৰু বাসনা থাকিব, ভক্তি মাতৃ হৃদয়ত কেতিয়াও বাস নকৰে, ভক্তি মাতৃ আমাক কেতিয়াও সহায় নকৰে। আৰু যেতিয়া আমি এই দুটি দৈত্যক পৰাস্ত কৰিম, তেতিয়া আমি জানিব পাৰিম বৈৰাগ্যতা আনিব। প্ৰভু ভগৱন্তহে সত্য। আমি এই সংসাৰখনৰ মধ্য ভূমি, আমি যাক লৈ সদায় গৌৰৱ কৰি আছো, মোৰ ধন, মোৰ ঘৰ, মোৰ ল'ৰা ছোৱালী, মোৰ মাটি বাৰী, মোৰ শব্দটো নাইকিয়া হৈ বৈৰাগ্যটো আহিব। আৰু যেতিয়া আমি বৈৰাগ্যটো লাভ কৰিম, তেতিয়া আমি ভগৱানক লাভ কৰি যি আনন্দ লাভ কৰিলে পৃথিৱীত আৰু দ্বিতীয় আনন্দ লাভ কৰিব লগা নাথাকে। সেই আনন্দ যেতিয়া লাভ কৰিম, তেতিয়া আমি শিৱ সমূহ প্ৰভুৰ লগত পুনাপুনি এটা আমাৰ সম্পৰ্ক আহি পৰিব। ইয়াৰ হৈছে ভাগৱত পাঠৰ মূল কথা। আমি এই কাৰণেই পাঠ কৰিছো, আমাৰ হৃদয়লৈ ভক্তি ভাৱ আহিব লাগিব। যেতিয়ালৈকে ভক্তি নাহে, কিন্তু তেতিয়ালৈকে ভাগৱতে কেতিয়াও কামত আহিব নোৱাৰে। সেইকাৰণে ভক্তিৰ ওপৰত গুৰুত্বটো ভাগৱতত বেছিকৈ দিয়া আছে। আৰু এই ভক্তি আহিবৰ কাৰণে গুৰু আশ্ৰয় কৰি, ভাগৱতৰ আশ্ৰয় কৰি আমি ভৱ সমুদ্ৰ যে পাৰ হ'ব বিচাৰিছো, আমি ভৱ সমুদ্ৰ তাৰণৰ কাৰণে বিচাৰিছো, কিন্তু ভাগৱত ৰূপী নৌকা আমি হৈছে যাত্ৰী। ইয়াত কিন্তু এজন মানে গুৰু প্ৰয়োজন। কেনেকুৱা গুৰু লাগিব? আমি যেনেকুৱা তেনেকুৱা গুৰু ল'লে কিন্তু নহ'ব। জ্ঞানী গুৰু এজনক আশ্ৰয় কৰি, গুৰিয়ান হিচাপে গ্ৰহণ কৰি আমি ভৱ সমুদ্ৰ পাৰ হ'বই। আমি য'ৰ পৰা আহিছো তালৈ আমি যোৱাৰ চিন্তা কৰিব লাগিব। আৰু তাৰ কাৰণে লাগিব বৈৰাগ্য। অহাৰ লগে লগে আমি গম পাই যাম মই কোন। আমি বহুতেই ভাবো মই বোলাৰ লগে লগে অহংকাৰ আহি পৰে। আমাৰ শৰীৰটোকে আচলতে আমি অবস্তুকে বস্তু বুলি ভাবি, আমি শৰীৰটোকে মই বুলি ভাবি থাকো। কিন্তু শৰীৰটো যে মই নহয়, এই কথাটো আমাৰ গৃহস্থী সংসাৰৰ সৰু সৰু ল'ৰা ছোৱালীকেইটাই আমাক কৈ থাকে, কিন্তু আমি উপলব্ধি নকৰো, আমি অনুশোচন নকৰো। কি বুলি কয় বাৰু? আমাৰ গাঁৱস্থ জীৱনত যেতিয়া সৰু সৰু ল'ৰা ছোৱালী ঘৰত থাকে, কেতিয়াবা যদি গাটো অসুখ হয়, ল'ৰাটোৱে কৈ দিয়ে, মা মই আজি স্কুললৈ নাযাওঁ। মাকে সোধে কিয় নাযাওঁ? তেতিয়া ল'ৰাটোৱে কয়, মা মোৰ আজি গাটো ভাল নহয়। তাৰপৰা মোৰ আজি গাটো ভাল নহয়, মই ঠিক আছে, মোৰ গাটো ভাল নহয়। তাৰপৰা মই আৰু মোৰ শৰীৰটোৰ লগত পাৰ্থক্য আছে। আমাক সেই সময়তে আমি অকল যদি অনুধাৱন কৰি চাওঁ, তেতিয়াই গম পাওঁ যে মোৰ গাটো ভাল নহয়, মই ঠিকে আছো। কিন্তু অৰ্থাৎ মই হৈছো আত্মা। আত্মা মোৰ ঠিকে আছে, মোৰ আত্মা শৰীৰ সোমাই থকা শৰীৰটো ঘৰটোৰ বিকাৰ হৈছে। তেতিয়াহ'লে মই আৰু শৰীৰৰ মাজত যে পাৰ্থক্য আছে, এই পাৰ্থক্যটো যেতিয়াই উপলব্ধি কৰিব পাৰিব, যেতিয়াই অনুভৱ কৰিব পাৰিব, তেতিয়াই ভক্তি মাত্ৰে হৃদয়লৈ মিশি আহিব। শৰীৰ তোৰ উপৰ গুৰুত্ব নিদিব, মই বোলা সত্তাটোৰ ওপৰত গুৰুত্ব লাগিব। আৰ মই বোলা সত্তাটোৱে যেতিয়া ভাগৱত শ্ৰবণ কৰিব তেতিয়াহে ভাগৱতৰ পৰা লাভৱান হব পৰা যাব। আমি মনত সদায় ৰাখিব লাগিব ভাগৱত হৈছে ভক্তি শাস্ত্ৰ। ইয়াৰ আগতে আমি ধৰ্মৰ কৰ্মখিনি কৰিব লাগিব। ভাগৱত এনেই শুনিবলৈ আহিলে কিন্তু নহব। আমি ভাগৱত শুনাৰ প্ৰাকৃত আমি শৌচাচাৰ কৰি শুদ্ধ বস্ত্ৰ পৰিধান কৰি স্নান কৰি পবিত্ৰ মনটোৱে আহিব লাগিব। কিন্তু যেতিয়া পবিত্ৰ মন যেতিয়ালৈকে পবিত্ৰ নহয়, মনটো যেতিয়ালৈকে শান্ত নহয় তেতিয়ালৈকে কিন্তু আমাৰ ভাগৱতে কামত কেতিয়াও নাহিব। আপনাৰা সকলে জানে আমি যেতিয়া ভাগৱত শ্ৰবণ কৰো সদায় মৌনতা অবলম্বন কৰিব লাগিব। মৌনতা হৈছে এটা সাধনা। আমাৰ যেতিয়ালৈকে সাধনা নাথাকে, সাধনাৰ ৰূপী জীৱন যেতিয়ালৈকে নহয় তেতিয়ালৈকে কিন্তু ভাগৱতেই হওক কিংবা ধৰ্মীয় কাৰ্যই হওক কেতিয়াও কিন্তু আমাৰ আমি আগবাঢ়ি যাব নোৱাৰি। সেইকাৰণে আমি সদায় মনত ৰাখিব লাগিব মানৱ দেহা যেতিয়া লাভ কৰিছো, ৮৪ লক্ষ যোনি অতিক্ৰম কৰি পাইছো, এই মানৱ শৰীৰটো যাতে আমি কেতিয়াও বিফলে যাবলৈ দিব নালাগে। যদি আমি মানৱ জীৱনত যদি প্ৰভু ভগৱন্তক চিন্তা কৰিব নোৱাৰো, আমি আত্মাৰ ৰূপ সাধন কৰিব নোৱাৰো, আকৌ আমি সেই ৮৪ লক্ষবাৰ বিভিন্ন জুনিত জন্মগ্ৰহণ কৰিব লাগিব। এই বিভিন্ন জেগাত জন্মগ্ৰহণ নকৰাকৈ প্ৰভুক পাবৰ কাৰণে আমি ভাগৱত ধৰ্ম গ্ৰহণ কৰিছো। আমি ভাগৱত ধৰ্ম গ্ৰহণ কৰাৰ আমাৰ ধাৰা আছে। প্ৰথমতে প্ৰভুৰ চৰণত আত্মসমৰ্পণ কৰিব পাৰিব লাগিব। আত্মসমৰ্পণ কৰিবৰ কাৰণে আমি প্ৰথমতে শৰণ ধৰ্ম গ্ৰহণ কৰিব লাগিব। শৰণ হৈছে প্ৰভুৰ শৰণত আশ্ৰয় লোৱা। বহুতে কৈছে ভাবে আমি আমুক গুৰুৰ গুৰিত শৰণ লৈছো। গুৰুৰ গুৰিত শৰণ নহয়, গুৰুৰ ৰাস্তাহে দেখুৱাই দিয়ে। শৰণ হয় একমাত্ৰ কৃষ্ণচন্দ্ৰৰ শৰণ, প্ৰভু ভগৱন্তৰ শৰণত শৰণ। সেইকাৰণে আমি প্ৰভুৰ যেতিয়ালৈকে আশ্ৰয় নলওঁ তেতিয়ালৈকে কিন্তু আমাৰ জীবনত কেতিয়াও কল্যাণ হব নোৱাৰে। আমি মানুহ আৰু পশুৰ মাজত পাৰ্থক্যটো আমি উলিয়াব পাৰিব লাগিব। আমি জীৱশ্ৰেষ্ঠ মানৱ হিচাপে যেতিয়া আমি আগবাঢ়ি যাম, আমি প্ৰথমতে ভাগৱতৰ ৪টা ষ্টেপৰ ভিতৰত প্ৰথম শৰণ ধৰ্ম গ্ৰহণ কৰি ল'ব লাগিব। শৰণ লোৱাৰ পিছতে আমি যদি ইন্দ্ৰিয়বিলাক ভগৱন্তৰ কৰ্মত নিয়োগ কৰি দিম, আমি ইন্দ্ৰিয়বিলাক তেতিয়া নিজস্ব গতি ত্যাগ কৰি দিব। গুৰুৱে শৰণতে সেইকাৰণে ইন্দ্ৰিয়বিলাক কেনেকৈ ভগৱন্তৰ কৰ্মত নিয়োগ কৰিব লাগে গুৰুৱে সদায় এই কথাখিনি সুন্দৰভাৱে কৈ পঠায়। কেনেকৈ আমার চক্ষু দুটা যে আছে, এই চক্ষু দুটাই যাতে আমি বিভিন্ন বস্তু দর্শন কৰিছো যদিও আৰু এটি বস্তু দৰ্শন কৰিবলৈ গুৰুৱে কৈ পঠাই। ইয়াই হৈছে ভগৱান ভগৱন্তৰ ৰূপ দৰ্শন। অৰ্থাৎ আমি জানিব লাগিব ভগৱন্তক আমি যেনেকৈ শ্ৰদ্ধা কৰো, ভগৱতকো আমি তেনেকৈ শ্ৰদ্ধা কৰিবলৈ শিকিব লাগিব। ঠিক এনেকৈ ইন্দ্ৰিয়বিলাকৰ কথা কৈ পঠাই কৈ থাকিলে বহুত কথা ওলাই যাব। মই থুলমূলকৈ কৈ গৈছো। তাৰপিছতে যে ভজন ধৰ্ম, ভজন ধৰ্ম মানে কি? ভজিবলৈ শিকা। প্ৰভু কেনেকৈ ভজিম, কেনেকৈ নামঘৰ আমি শৰাইখন সজাম, কেনেকৈ চাকি গছ দিম, কেনেকৈ ধূপ গছ প্ৰভু ভগৱন্তৰ চৰণত অৰ্পণ কৰিম, আজি ভাগৱতৰ আসনত কি বুলি পঢ়িম, ভাগৱত ভাগি কেনেকৈ মেলিম, এই যে ভজন ধৰ্ম শিকাই দিয়া হয়। ৰাতিপুৱা শুই উঠাৰ পৰা গধূলি শুৱালৈকে ভজন ধৰ্মৰ কথা শিকাই দিয়া হয়। যেতিয়া আশ্ৰয় ললো, তাৰপিছতে ভজিবলৈ শিকিলো, তেতিয়া ভক্তি নিজেই নিজেই আহি ভক্তি আমাৰ হৃদয়ত স্থিতি হ'ব। আর ভক্তি যদি হৃদয়ে লই আনিব লগে লগে জ্ঞান আর ভৈরাগ্য পাম আর চতুর্থ পুষ্টে পতামি ভরি প্রভু ভগবন্তৰ চৰণত প্ৰাৰ্থনা কৰিবলৈ কি আমি যদিও প্ৰাৰ্থনা কৰিছো কেনেকৈ প্ৰাৰ্থনা কৰিব লাগে ভক্তি ভক্ত আহিছে নে নাই এই গোটেই কথাখিনি জানিবৰ কাৰণে আমি এটা প্ৰণালীবদ্ধ জীৱন যাপন কৰিব লাগিব প্ৰণালীবদ্ধ জীৱন যাপন কৰি সুসংযতভাৱে আহাৰ শুদ্ধ পোছাক শুদ্ধ বাক্য বচন শুদ্ধ কৰি শুদ্ধ মনেৰে আমি আগবাঢ়িব লাগিব অকল আহাৰ শুদ্ধ কৰি নকৰিলে বচন শুদ্ধ হ'ব লাগিব আমাৰ যদি বচন শুদ্ধ নহয় প্ৰভু ভগৱন্তই কেতিয়াও আমাৰ সহায় নকৰিব ভাগৱত যিমানেই ভুল লাগিলে বচন কিন্তু শুদ্ধ হ'ব লাগিব আমি সকলোকে শ্ৰদ্ধা চকুৰে চাব লাগিব তেতিয়াহে আমাৰ ভাগৱতৰ কামত আহিব 7 দিন 7 ৰাতি ভাগৱত শ্ৰৱণ কৰা আমি কেনেকৈ আহিব লাগিব কি কৰিব লাগিব সুন্দৰভাৱে জানাৰ পিছতে আমাৰ ভাগৱতে কামত আহিব আমি মানৱ জীৱন লাভ কৰিছো এই মানৱ জীৱনটো যাতে বিফলে যাবলৈ দিয়া নহয় তাৰ ওপৰত গুৰুত্ব দিব লাগিব আৰু এইকাৰণে ভাগৱত ধৰ্মৰ ওপৰত মহাপুৰুষগৰাকী গৈছে তপ জপ যজ্ঞ দান ভক্ত সমাচাৰ ধন জন গৃহ পুত্ৰ ভাৰ্যাই আপোনাৰ সমস্তকেই শুদ্ধভাৱে অৰ্পিবা কৃষ্ণ ইহাকো বোলয় মহাধৰ্ম ভাগৱত তাপরন্তে মাধবত উপজীবে রতি সমস্ত ধর্মর ফলে জানিবা ভগতি আমি তেতিয়াই সকল ধর্মর কথা সকল ধর্মর তত্ত্ব জানিব পারিম যদি প্রভুর চরণত আমি সকল সমর্পণ করিব পারো তেতিয়াহে আমার এই ধর্মর তত্ত্ব আয়ত্ত করিব পৰা যাব আমি আশা ৰাখিছো আপোনালোকে এনে ভাবে যদি আগবাঢ়ে আৰু আমি কালিৰ পৰা আহি দেখিলো আপোনালোকে যি এটা শৃংখলাবদ্ধভাৱে প্ৰণালীবদ্ধভাৱে আপোনালোকে যে ভাগৱত শ্ৰৱণ কৰিছে সদা আপোনালোকৰ যি মৌনতা অৱলম্বন কৰি ভাগৱত শ্ৰৱণ কৰিছে ইমান নিতান নিস্তব্ধ সকলোৱে একান্ত মনেৰে ভাগৱত শুনি আছে আমি আশা কৰিছো এই মহাভাগৱতৰ 7 দিন মহাভাগৱতৰ ফল আপোনালোকক গোবিন্দ মহাপ্ৰভুৱে দিয়ক আৰু আমি বেছি কথা নহওঁ আজি আমি গৈ ডিব্ৰুগড় পাবগৈ ডিব্ৰুগড় 3টা বজাৰ পৰা এখন মিটিং আছে মই তাত উপস্থিত থাকিব লাগিব সেইকাৰণে ইয়াৰ পিছত ভাগৱতৰ বিষয়ে আমাৰ পুৰন্দৰ বৰুৱাদেৱ যিগৰাকী গীতা শাস্ত্ৰ বুলি কোৱা হয় ভাগৱত শাস্ত্ৰ বুলি কোৱা হয় গীতা আৰু ভাগৱতৰ যিজন তন্ন তন্নকে প্ৰতি কথাৰ তেখেতে গৃহাৰ্থ বুজি পায় এনে এজন পণ্ডিত বৰুৱাদেৱ ভাগৱতে আপোনালোকে বৰুৱাদেৱে সুন্দৰভাৱে ভাগৱতৰ ওপৰত ব্যাখ্যা কৰি শুনাব তত্ত্বখিনি ক'ব আমি উদ্বোধন কৰোঁতে আপোনালোকক প্ৰায় আমাৰ ক'বলগীয়া খিনি কৈছোৱেই ইয়াৰ পিছত আমাৰ বৰুৱাদেৱে ক'ব আৰু আমি আমাৰ বক্তব্য ইমানতে সামৰণি মাৰিছোঁ কিন্তু গোবিন্দ মহাপ্ৰভুৰ চৰণত আমি কাকোৰে প্ৰাৰ্থনা জনাইছোঁ অসত্য বংশিকময় হে প্ৰভু সকলোকে অসতৰ পৰা সৎপথটো দেখুৱাই দিয়া তমসী গুণাজ্যোতিকময় হে প্ৰভু সকলোকে যাতে অন্ধকাৰৰ পৰা পোহৰৰ ৰাস্তাটো দেখুৱাই দিয়া মৃত্যু অমৃতময় সকলোকে অমৃতৰ সন্তান কৰি তোলক ইয়াকেই কামনা কৰি গোবিন্দ মহাপ্ৰভুৰ চৰণত প্ৰাৰ্থনা জনাই আমাৰ মূল বক্তব্য সামৰণি মাৰিছোঁ আৰু ৰাইজক ওচৰত আমি অতি দুখেৰে জনাইছোঁ আপোনালোকৰ অনুষ্ঠানটো শেষলৈকে থাকিব পৰাকৈ নাম সংকীৰ্তন কৰালৈকে ৰাতি ভাওনালৈকে থকাৰ আমাৰ একান্ত ইচ্ছা আছিল কিন্তু কৰ্তব্য ধাৰণাত আমি যাব লগা হৈছে তাৰ কাৰণে সকলোৰে ওচৰত আমি জনাইছোঁ আপোনালোকে যাতে আমাৰ কোনো দুঃখ নকৰে ইয়াকে কৈ আমাৰ বক্তব্য সামৰণি মাৰিলে জয় গোবিন্দ